আজি আপোনালোকৰ বাবে লৈ আহিছোঁ 1 kg বা 2 pound কেকৰ এটি কমপ্লিট ভিডিঅ'। 1 kg স্পঞ্জ কেক কেনেকৈ বনোৱা হয় তাক দেখুৱাৰ লগতে সৰু সৰু টিপছৰ সৈতে আইচিং কৰাৰ পদ্ধতিও দেখুৱাবলৈ চেষ্টা কৰিছোঁ। ভিডিঅ'টি নিশ্চয় আপোনালোকে চাই ভাল পাব, গতিকে স্কিপ নকৰাকৈ শেষলৈকে চাব, তেতিয়াহে আপোনালোকে সৰু সৰু আইচিঙৰো টিপছবিলাক বুজি পাব। স্বাগতম জনাইছোঁ হিমা হবিজ চেনেলৰ এটি নতুন ভিডিঅ'লৈ। গতিকে আহকচোন চাওঁ ভিডিঅ'টো। 1 kg স্পঞ্জ কেকৰ বাবে প্ৰথমতে মই লৈছোঁ 1.5 কাপ চেনি, গ্ৰাইণ্ডাৰত পিচি ল'ম। আৰু এতিয়া মই লৈছোঁ 5টা কণী। আৰু কণী মই এটা এটাকৈ ভাঙি লৈছোঁ, এটা ডাঙৰ বাচন লৈছোঁ। এতিয়া মই তাতে আধা কাপ গাখীৰ এড কৰিছোঁ আৰু ব্লেণ্ডাৰে ভালকৈ ফেটি ল'ম। যদি ঠাণ্ডা দিন হয় আপোনালোকে গাখীৰখিনি গৰম ব্যৱহাৰ কৰিব, তেতিয়া কণীৰ সৈতে ভালদৰে মিক্স হৈ ধুনীয়া এটা স্মুথ হ'ব। ফেন উঠি অহালৈকে আৰু কণীৰ ৰংটো সলনি হোৱালৈকে মই ফেটি যাম। আৰু আধা ফেটি হোৱাৰ পাছত মই এতিয়া পিচি লোৱা চেনিখিনি দি দিছোঁ আৰু পুনৰ ভালদৰে ফেটি ল'ম। 3-4 মিনিটমানৰ বাবে মই হাই স্পীডত ফেটি লৈছোঁ, পূৰা ফেন উঠি যোৱাকৈ। এয়া মোৰ ফেটি লোৱা হৈ গৈছে। আৰু এতিয়া মই 1 কাপ ময়দা লৈছোঁ আৰু তাতে এই সৰু চামুচখনে মই 1.5 চামুচতকৈ অলপ কম বেকিং পাউডাৰ দিছোঁ। আৰু অলপ অলপকৈ মই ময়দাখিনি দি এতিয়া স্পেচুলাৰ সহায়ত ভালদৰে মিক্স কৰি লৈছোঁ। খুব বেছি ফেটি পেলাব নালাগে, এনেদৰে মই কৰাৰ দৰে চাৰিওফালে ঘূৰাই মাজত এনেদৰে কাটি দিব। মই ময়দা অলপ অলপকৈ দিছোঁ, আপোনালোকে ইচ্ছা কৰিলে চালনীটো চালি ল'ব পাৰে, কিন্তু যিহেতু মই পেকেটৰ ময়দা ব্যৱহাৰ কৰিছোঁ সেয়েহে মই চালি লোৱা নাই আৰু অলপ অলপকৈ দি গ'লে ধুনীয়াকৈ মিক্স হৈ যায়। কেকৰ বেটাৰটো লাহেকৈ ডাঠ হৈ আহিছে, আপোনালোকে দেখিছে নিশ্চয়। মই এতিয়ালৈকে 2 কাপ ময়দা দিলোঁ আৰু এতিয়া আকৌ আধা কাপ দি দিছোঁ। আৰু এই মিশ্ৰণটো মিক্স কৰা হৈ গৈছে। এতিয়া মই 1 কাপতকৈ অলপ কম, অৰ্থাৎ 4 ভাগৰ 3 ভাগ ৰিফাইন তেল দিছোঁ। ৰাইচ ব্ৰেন ৰিফাইন অইল ব্যৱহাৰ কৰাৰ কাৰণে কালাৰটো অলপ ডাৰ্ক দেখা গৈছে। এইখিনিও মই ভালদৰে মিক্স কৰি লৈছোঁ। আৰু শেষত এতিয়া মই এইটো মেংগ' ক্ৰাছ দিছোঁ। আপোনালোকে এচেঞ্চো ব্যৱহাৰ কৰিব পাৰে, বিশেষকৈ বেছি গৰম হ'লে ক্ৰাছ ব্যৱহাৰ নকৰিব, তেতিয়া এচেঞ্চে ব্যৱহাৰ কৰিব। আৰু এতিয়া এটা কেক টিনত মই বাটাৰ পেপাৰ লগাই ল'লোঁ আৰু ৰিফাইন অইল অকণমান চাৰিওফালে সানি ল'লোঁ আৰু তাতে মই কেকৰ বেটাৰখিনি দি দিছোঁ। আৰু দুবাৰমান এনেদৰে টেপ কৰি দিব যাতে এয়াৰ বাবুলবিলাক ওলাই যায়। এতিয়া মই মাইক্ৰ'ৱেভটো প্ৰিহিট কৰি ৰাখিছিলোঁ আৰু সেইটো হৈ গৈছে। আৰু তাতে মই কেকটো সাৱধানেৰে সুমুৱাই দিছোঁ আৰু কনভেকশ্যন মোডত মই 48 মিনিটৰ বাবে বেক হ'বলৈ দিছোঁ। আপোনালোকে যদি ইচ্ছা কৰে কেৰাহীত বা কুকাৰতো বেক কৰিব পাৰে। মই আগৰ ভিডিঅ'ত কেৰাহীত কেনেদৰে বনোৱা আছে দেখুওৱা আছে চেনেলত, আপোনালোকে চাই ল'ব পাৰিব। আৰু এয়া মোৰ কেকটো হৈ গৈছে। এডাল টুথপিকৰ সহায়ত এনেদৰে চাইছোঁ, এয়া ক্লিন হৈ আহিছে, তাৰমানে কেকটো সিজি গৈছে ধুনীয়াকৈ। আৰু কেকটো কমপ্লিট ঠাণ্ডা হোৱাৰ পাছত মই এতিয়া আইচিঙৰ বাবে কেকটো উলিয়াই ল'লোঁ। ক্ৰীম ফেটাৰ পদ্ধতিটো মই এতিয়া দেখুওৱা নাই, যিহেতু মই আগতেই ক্ৰীম ফেটাৰ সম্পূৰ্ণ ভিডিঅ' এটা দি থৈছোঁ। খুব ধুনীয়া কোমল হয়, কেকটো খাবলৈও ভাল হয়। আৰু ওপৰৰ ফুলি অহা ভাগটো মই এনেদৰে কাটি সমান কৰি ল'লোঁ আৰু মই 4টা ভাগত ভাগ কৰি লৈছোঁ। আপোনালোকে নিজৰ পচন্দ অনুযায়ী কেইটা ভাগ কৰে কৰি ল'ব পাৰিব। এতিয়া এখন কেক বৰ্ডত মই অকণমান ক্ৰীম লগাই লৈছোঁ আৰু তাৰ ওপৰতে তলৰ লেয়াৰটো দি লৈছোঁ। এতিয়া কেকটো তিতিবৰ বাবে, যিহেতু ক্ৰীমখিনি লাগি ধৰিবৰ বাবে তিতাৰ খুবেই প্ৰয়োজন, সেয়েহে মই পানী এনেদৰে দি লৈছোঁ কেকটো তিতি যোৱাকৈ। আপোনালোকে চুগাৰ চিৰাপো ব্যৱহাৰ কৰিব পাৰে, কিন্তু আজিকালি প্ৰায় মানুহে যিহেতু চেনি কমকৈ খায় সেয়েহে পানী দি লৈছোঁ। আৰু ওপৰত এনেদৰে ফেটি লোৱা ক্ৰীম অলপ দি পেলেট নাইফৰ সহায়ত সমান কৰি ল'লোঁ আৰু অকণমান মেংগ' ক্ৰাছ দি লৈছোঁ, যিহেতু মই মেংগ' কেক বনাইছোঁ। আৰু মেংগ' ক্ৰাছৰ মাজত আজিকালি যিহেতু সৰু সৰুকৈ পাল্প থাকে, খাবলৈ খুবেই সোৱাদ হয়, সেয়াও দি ল'লোঁ। আৰু ওপৰৰ লেয়াৰটো দি মই ছাইডবোৰ এনেদৰে সমান কৰি লৈছোঁ আৰু পুনৰ পানীৰে কেকটো তিয়াই লৈছোঁ। এনেদৰে মই 3টা লেয়াৰত ক্ৰীম লগাই ল'লোঁ আৰু 3rd লেয়াৰটোৰ ওপৰত ক্ৰাছ দিয়াৰ পাছত মই অলপ চুগাৰ স্প্ৰিংকল ছটিয়াই দিছোঁ, খাবলৈ বেছি সোৱাদ লাগিবৰ বাবে। আৰু লাষ্টৰ শেষৰ লেয়াৰটো মই উল্টাকৈ কেকটো দি দিছোঁ, যাতে ওপৰৰ অসমানখিনি সমান দেখায় আৰু ক্ৰীম লগাবলৈ ভাল হয়। আৰু ওপৰত অকণমান ক্ৰাম কটিবৰ বাবে মই
অকণমান ক্ৰীম লগাই চাৰিওফালে সমান কৰি লৈছোঁ। যিসকলে নতুন হয় আপোনালোকে এনেদৰে ক্ৰাম কোট কৰি ফ্ৰিজত আধা ঘণ্টামানৰ বাবে ৰাখিব। মই কিন্তু লগালগে আইচিং কৰিবলৈ লৈছোঁ। আৰু এতিয়া এটা বাতিত মই ক্ৰীম অলপ লৈ পিংক কালাৰ দি লৈছোঁ। এইটো মই কালাৰ স্প্লেছৰ কালাৰ ব্যৱহাৰ কৰোঁ সদায়। আৰু পাইপিং বেগত এনেদৰে হোৱাইট ক্ৰীম লগাই ওপৰৰখিনি দি ল'লোঁ। আৰু প্ৰথমতে ছাইডৰখিনিত তলৰ এটা লাইন দি ওপৰত আকৌ এনেদৰে পিংক কালাৰ দিছোঁ, আকৌ হোৱাইট দিছোঁ। এটা ধুনীয়া ডিজাইন হৈ পৰিব। ইজি হয় কিন্তু এটা ধুনীয়া ডিজাইন হ'ব। এনেদৰে এটা লাইন হোৱাইট এটা লাইন পিংক দি ল'লোঁ ছাইডত। আৰু পেলেট নাইফৰ সহায়ত ওপৰৰখিনি সমান কৰি লৈছোঁ। মোৰ আগৰ কেইবাটাও ভিডিঅ'ত আইচিঙৰ সম্পূৰ্ণ ডিটেইলছত দিয়া আছে, আপোনালোকে চাই ল'ব পাৰিব। আৰু এতিয়া ছাইডবিলাক সমান কৰিবৰ বাবে মই এইখন ষ্টিলৰ স্ক্ৰেপাৰ ব্যৱহাৰ কৰিছোঁ। আৰু একদম প্ৰেছ নকৰিব, ছাইডত অকণমান লগাই ঘূৰাই দিলেই ধুনীয়াকৈ সমান হৈ যায়। আৰু ওপৰলৈ উঠি অহা ক্ৰীমখিনি পেলেট নাইফখনেৰে পাতলকৈ, একেবাৰে হেঁচা দিব নালাগে, এনেদৰে পাতলকৈ ছাইড কৰি সমান কৰি লৈছোঁ। এয়া মোৰ প্ৰায় ক্ৰীমখিনি সমান কৰা হৈ গৈছে। এটা সহজ ডিজাইন কিন্তু দেখিবলৈ খুব মৰম লগা হয়। এয়া দেখিছে আপোনালোকে ছাইডৰ ফালে এটা ধুনীয়া পিংক আৰু হোৱাইটৰ এনেদৰে লাইন হৈ গৈছে। আৰু এতিয়া মই এটা সৰু ৰ'জ নজল লৈছোঁ আৰু তাতে মই পিংক কালাৰৰ ক্ৰীম ভৰাই এনেদৰে ৰ'জ নজলৰ ওপৰত ফুলপাহ বনাই লৈছোঁ। প্ৰথমতে অলপ বেছটো বনাই ল'ব, ওপৰৰ কলিটো বনাব আৰু সদায় এটা পাহিৰ ওপৰত আধাৰ পৰা আৰম্ভ কৰিব। এনেদৰে ৰ'জ পাহ বনাই যাব। বাওঁ হাতখনেৰে নেইলটো ঘূৰাই থাকিব লাগিব আৰু সোঁ হাতখনেৰে এনেদৰে ৰ'জ পাহিবোৰ বনাই যাব। খুব ধুনীয়া ৰ'জ হৈছে, নিশ্চয় দেখিছে। আৰু ফুলপাহ উঠাবলৈ এখন কেঁচি ব্যৱহাৰ কৰিব। এনেদৰে আধা খুলি ফুলপাহ ৰাখি আকৌ কেঁচিখন বন্ধ কৰি উলিয়াই দিব। খুব সহজেই ফুলপাহ ৰাখিব পাৰিব। এনেদৰে মই অলপ অলপ ক্ৰীম কেকত লগাই লৈছোঁ ফুলকেইপাহ লগাবৰ বাবে। এতিয়া মই গুলপীয়া ফুল দিয়া হৈ গ'ল। এতিয়া মই দিছোঁ বেঙুনীয়া। গুলপীয়া আৰু নীলা ৰং লগালে ধুনীয়া এই বেঙুনীয়া ৰংটো পাব পাৰি। আইচিঙৰ বাবে কোনো ধৰণৰ বেঙুনীয়া ৰং এক্সট্ৰাকৈ কিনিবলৈ দৰকাৰ নাই। আৰু এই বেঙুনীয়া ফুলপাহো হৈ গ'ল, দেখিছে। এনেদৰে মই আটাইফালে ফুল লগাম। ভিডিঅ'টি ভাল পালে লাইক কমেণ্ট কৰিব। আৰু লগতে যিসকলে নতুনকৈ আহিছে তেওঁলোকে চেনেলটি প্লিজ ছাবস্ক্ৰাইব কৰি কাষতে থকা নটিফিকেশ্যন বেলটো প্ৰেছ কৰি অল কৰি থ'ব। তেতিয়াহে মোৰ আহিব লগা এনেধৰণৰ ভিডিঅ'বোৰ আপোনালোকে মই দিয়াৰ লগে লগে পাই যাব নটিফিকেশ্যন। এইটো মোৰ এগৰাকী কাষ্টমাৰৰ কেক হয়, সেয়েহে তেওঁলোকৰ পচন্দৰ মতে মই এই কেকটো বনাইছোঁ। আৰু এতিয়া মই হালধীয়া ৰ'জ দিছোঁ। ৰ'জ বনাবলৈ হ'লে ক্ৰীমখিনি আগতীয়াকৈ অলপ ভালদৰে ফেটি ল'ব, তেতিয়াহে ফিনিচিং খুব ভাল হ'ব। আৰু এতিয়া মোৰ থাকি যোৱা য়েল্ল' কালাৰ ক্ৰীমখিনি লৈ ল'লোঁ আৰু তাৰ ওপৰতে অলপ হোৱাইট ক্ৰীম দি গ্ৰীণ কালাৰ মিক্স কৰি দিছোঁ। খুব ধুনীয়া পাতৰ বাবে ৰং ওলায়। গতিকে এনেদৰে যদি আপোনালোকৰ থাকি যায় কালাৰবোৰ, এনেদৰে আন এটা কালাৰ মিক্স কৰি খুব ধুনীয়া ৰং পাব পাৰি। আৰু এতিয়া মই এটা পাইপিং বেগত ক্ৰীমখিনি ভৰাই ল'লোঁ আৰু আগটো অকণমান কাটি লৈ এনেদৰে দি গৈছোঁ। এটা ধুনীয়া ডিজাইন হ'ব, আপোনালোকে চাই থাককচোন। খুব ধুনীয়াকৈ এনেদৰে চিম্পুলকৈ এটা ডিজাইন দিছোঁ। অলপ প্ৰেছ কৰি ওপৰলৈ উঠাই উঠাই দিছোঁ আৰু আগটো পুনৰ ভালদৰে কাটি এনেদৰে পাতৰ ডিজাইন দিছোঁ। ইয়াত কোনো ধৰণৰ নজল ব্যৱহাৰ কৰা নাই, মই আগতেও দিছোঁ পাতৰ ডিজাইন। নজল ব্যৱহাৰ নকৰাকৈ এটা ধুনীয়াকৈ পাতৰ ডিজাইন পাব পাৰি। আৰু হোৱাইট ক্ৰীম ভৰাই এটা পাইপিং বেগত আগটো এনেদৰে দি দিছোঁ। ফুলৰ মাজত এনেদৰে দিলে খুব ধুনীয়া লাগে, আপোনালোকেও দি চাবচোন, খুব ভাল পাব। আৰু কণমানি এজনীৰ নামত যিহেতু বাৰ্থডে কেকটো বনোৱা হৈছিলে, তাইৰ নামটো হয় মাইনু, আৰু মই সেইটো লিখি দিছোঁ। আৰু ওপৰত কেইটামান চুগাৰ বল দি দিছোঁ আৰু হেপী বাৰ্থডে টেগটো লগাই দিছোঁ। আৰু এতিয়া মই এই ফণ্ডেণ্টৰ বাটাৰফ্লাইকেইটা কাটিং কৰি লৈছিলোঁ, যিহেতু কাটাৰ পোৱাই যায় বজাৰত। আৰু লগতে এইকেইটা হাৰ্ট শ্বেপৰ হয়। এই হাৰ্ট শ্বেপকেইটা মই গল্ডেন ডাষ্ট সৰু সৰু টেমাত কিনিবলৈ পোৱা যায়, অনলাইনো পাব বা বজাৰত পোৱা যায়। আৰু সেই গল্ডেন ডাষ্টত মই ফণ্ডেণ্টৰ হাৰ্টকেইটা লেটিয়াই লগাই ল'লোঁ আৰু এই মাজে মাজে এটা এটাকৈ মই হাৰ্টকেইটা লগাই গৈছোঁ। খুব চিম্পুল হয় কেকটো, কিন্তু দেখিবলৈ মৰম লগা হয়। কেনেকুৱা দেখিছে আপোনালোকে কমেণ্ট কৰি জনাবচোন। আৰু এয়া বাটাৰফ্লাই দুটা মই ওপৰত ফুলৰ ওপৰত লগাই দিলোঁ। এয়া মোৰ কেকটো ৰেডি হৈ গ'ল। ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে সকলোলৈ অশেষ ধন্যবাদ থাকিল।